Hello everyone. Merry Christmas. Ami asu hi etia Dubai Mall of Emirates. Aru amar ghor osorte hoy. Ahiye thaku bare bare. Kintu jehetu aji Christmas hoy aru hetu karone okkonman dhunia bahut dhunia decoration korise jitu proti bosor kore. Ebar ora beshi bhal lagise ahi pani. So bhabilu apnalokko kiyo na ne dekhwai diu okkonman. Ei phale uporole dom to bahut dhunia ke sajaise. আৰু মোৰ পিছফালে আছে ডাঙৰ হে ক্ৰিসমাস ট্ৰি জুপা আৰু এইফালে তললে এনেকুৱা ধুনিয়া ধুনিয়া বল ওলমাই দিছে বৰ ধুনিয়া লাইটিং কৰিছে ভাল লাগিছে আহি আৰু এইফালে মই দেখুৱাইছো আপোনালোকক ইয়াত বহুত ধুনিয়া ডেকোৰেশন কৰিছে হক চাও আমি পিছে আহিছো আজি বাম্বলবি সিনেমাখন চাবৰ কাৰণে কাৰণ আজি এনকা ৰিলিজ দিছে বুলি গম পাইছো সো ভাবিলো আপোনালোককো দেখুৱাও আগতে এবাৰ মান আহি চাই গলি বহুত ধুনিয়া ডিজাইনটো দেখি পানি ভাবিলো আপোনালোককো এবাৰ দেখুৱাটো বেষ্ট হ'ব বুলি সানডে মছলাৰ কাৰণে তো আহক অলপ সোনকালে আহিলো অকনমান ঘুৰিছো মলটোত শোরুম তো মোর বড় প্রিয় মই যেতিয়া আহু ইয়ালৈ এপাক হলেও চাই যাও ইমান ধুনিয়াকে সজাই থোৱা থাকে নহয় এনে লাগে যেন সব সামগ্ৰী লৈ পানি গুছি যাওগে Dubai Emirates Mallor aru eta tourist attraction place hoise Snow World largest snow world bahut dangor area ase aru mane ekdom uporor pora moi like moi dekhuaisu robo bhaldore tetia gom pabo aru moi touristor jitu price hoy hetu moi janai dim apnalokok tita jodi ahe apnalokor olop subida hobo bitorokini moi glassor bahirot asu বহুত এক্টিভিটি আছে যিবোৰ ইয়াৰ পৰা ইমানটা ভালকে নেদেখিব এনেকুৱা ইউনিফৰ্ম দিয়ে তো পিনিব লাগিব বহুত ধুনিয়া ধুনিয়া এক্টিভিটি আছে তাত ভিতৰত বাহিৰৰ পৰা ইমান গম নাপাব আহিলে মানে আপোনালোকে জানিব আহিব এবাৰ আপোনালোকে এই জায়গাবোৰ চাব লাগে অকমান পাইছে না জায়গাবোৰ চালে অকমান এক্সপ্লোৰ কৰিলে গম পোৱা যায় হাই পালে ওপৰৰ ফালে এনেকে লৈ যায় তাৰপিছত স্কেটিং কৰি পানি তললৈ আহে বলক
এতিয়া এন্ট্ৰেন্সৰ ফালে যাওঁ তাতে সব প্ৰাইস বোৰ লিখা থাকিব আপোনালোককো দেখাম আমাৰ দুইজন তামাম বৰ হৈছে মোৰ লগত আহিলে এনেকৈ হয় সদায় এইটো হৈছে স্কি দুবাইৰ এন্ট্ৰেন্সটো ओके तो যেতিয়াই মই আহিলো তাৰ প্ৰাইসবোৰ সব এখনত ওলাই আছিল ভিতৰত সোমাৰ লগে লগে সব নাইকিয়া হৈ থাকিলে মই বাৰু এখন কাৰ্ড লৈ আহিম আপোনালোকক দেখুৱাম ভালদৰে প্ৰাইসবোৰ তাতে ভালদৰে লিখা থাকিব চাগে এখনত ওলালেও দেখুৱাম বাৰু এইয়া ইয়াত সকলোখিনি লিখা আছে কিমান দাম পজ কৰি চাই ল'ব আৰু এটা কথা হ'ল ইয়াত যেতিয়া মানে যিবোৰ টুৰিষ্টৰ কাৰণে এটো প্ৰাইস হয় যেটো দেখুৱালো কিন্তু আমি যিবোৰ যাৰ মানে এমিৰেটছ আইডি আছে তেওঁলোকৰ কাৰণে অলপমান পইচাটো কমাই লয় যদি এমিৰেটছ কাৰবাক চিনাকি আছে আপোনালোকৰ তেতিয়াহ'লে টিকেটটো কিনোতে তেওঁলোকৰ আইডিখন ইউজ কৰিব পাৰে আৰু আপোনালোকে যদি বিচাৰে তেতিয়া অলপমান পইচাটো কমাই ল'ব কিন্তু এনজয় বহুত কৰিব পাৰি ভালদৰে ধুনীয়াকৈ কাৰণ বহুত ধুনীয়া এক্টিভিটিজ আছে তাত মানে ভাল লাগে চক আজি কিমান মানুহ হয় সমাগম আজি এইখন কেৰিফৰ য'ৰ পৰা মই মাৰ্কেট কৰোঁ আমি শাক পাচলিৰ পৰা আদি কৰি এইবোৰ এইটো আমাৰ চনু আমি চিনেমা হল পালোহি আৰু আমি চাবলৈ লোৱা চিনেমাখন আছে আজি আমি চাম বাম্বলবি আৰু কাৰ কাৰণে চামটো গম পায়ে চাগে আমাৰ নটখট টিখৰৰ কাৰণে ক'ত গ'ল টিখৰ এইটো হাই দিদিয়া হাই বুলি কোৱা আকৌ সবকে হাই বুলি কোৱা আমাৰ তেখেতৰ কাৰণে আহিছোঁ বাম্বলবি আমি মাক পুতেক এই তলতে বহি ল'লোঁ তেতিয়াহ'লে আজিলৈ আহিছোঁ ইয়াতে শেষ কৰিছোঁ আজিৰ ব্লগটো ইয়াতে শেষ কৰিছোঁ আমিও চিনেমাখন চাওঁগৈ ভাল বুলিয়ে কৈছে বহুতে ভাল বুলিয়ে কৈছে সানডে মছলাত আকৌ পুনৰ লগ পাম বাই বাই চনো বাই বাই কৈ দিয়া ঠিক আছে তেতিয়াহ'লে ঠিক আছে তেতিয়াহ'লে আকৌ লগ পাম বাই বাই ওৱান মোৰ থিংছ মাই ফেভৰেট আৰু 32জনী মাইকী মানুহৰ মানে দুৰ্বলতা বুলি ক'ব পাৰিম কি জানেনে চিফৰা